পুনৰ বিদ্ৰোহী মূল খুটিলৈ দুই সংগঠন মূল খুটিলৈ আহিব উত্তৰ পূবৰ দুটাকৈ উগ্ৰপন্থী সংগঠন UDLFB আৰু BRU নামৰ দুটা সংগঠনে কৰিব আত্মসমৰ্পণ আত্মসমৰ্পণ কৰিব সংগঠন দুটাৰ মুঠ 1000 সদস্যই মূল খুটিলৈ পুনৰ উভতি আহিব দুটাকৈ উগ্ৰপন্থী সংগঠন পুনৰ বিদ্ৰোহী মূল খুটিলৈ ঘূৰি আহিব বিচাৰিছে দুই সংগঠন মূল খুটিলৈ আহিব উত্তৰ পূবৰ দুটাকৈ উগ্ৰপন্থী সংগঠন UDLFB আৰু ব্ৰু নামৰ দুটা সংগঠনে আত্মসমৰ্পণ কৰিব দুটাকৈ সংগঠনৰ মুঠ 1000 সদস্যই ইয়াৰ পূৰ্বে কেইবাটাও বিদ্ৰোহী সংগঠনে আত্মসমৰ্পণ কৰিছে আৰু এই মুহূৰ্তৰ যি খবৰ সেই খবৰ অনুসৰি দুটাকৈ বিদ্ৰোহী সংগঠনে পুনৰ মূল খুটিলৈ উভতি অহাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে পুনৰ বিদ্ৰোহী মূল খুটিলৈ আহিব দুটাকৈ সংগঠন মূল খুটিলৈ আহিব উত্তৰ পূবৰ দুটাকৈ উগ্ৰপন্থী সংগঠন UDLFB আৰু ব্ৰু নামৰ দুটাকৈ সংগঠনে আত্মসমৰ্পণ কৰিব সংগঠন দুটাৰ মুঠ 1000 সদস্যই আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।